সকলো বিষয়ৰ সম্পূৰ্ণ ভিডিঅ' আৰু প্ৰশ্ন উত্তৰ নোটছ আদি পাবৰ বাবে প্লে ষ্ট'ৰৰ পৰা এতিয়াই জ্ঞান পাণ্ডা এপটো ডাউনলোড কৰক। ছাত্ৰ-ছাত্ৰীসকল, আজি আমি যিটো অধ্যায় আলোচনা কৰিবলৈ গৈছোঁ সেই অধ্যায়টোৰ নাম হৈছে মানুহৰ চকু আৰু বাৰে বৰণীয়া পৃথিৱী। এতিয়া কথা হৈছে কি, মানুহৰ চকু আমাৰ এনেকুৱা এটা অংগ, মানৱ শৰীৰৰ এনেকুৱা এটা অংগ যিটো অংগৰ জৰিয়তে আমি আমাৰ চাৰিওপাশৰ এই সুন্দৰ পৃথিৱীখন দেখিবলৈ সক্ষম হওঁ। অৰ্থাৎ মানুহৰ চকুৱে আমাক চাৰিওকাষৰ পদাৰ্থবিলাক, চাৰিওকাষৰ প্ৰাকৃতিক সৌন্দৰ্যবিলাক উপভোগ কৰাত সহায় কৰে, অৰ্থাৎ সক্ষম কৰায়। তো প্ৰথম কথা হ'ল যে মানুহৰ চকুটো এটা কেমেৰাৰ দৰে। মানুহৰ চকুটো সম্পূৰ্ণ এটা কেমেৰাৰ দৰে। আমি প্ৰথমে চাওঁ মানুহৰ চকুটোৰ গঠনৰ বিষয়ে। মানুহৰ চকুটোৰ গঠনৰ বিষয়ে চাওঁ। এতিয়া কথাটো হৈছে কি, মানুহৰ যিটো মানুহৰ যিটো চকু, সেই গোলকটো, চকুটো প্ৰায় বৃত্তাকাৰ, সম্পূৰ্ণ বৃত্তাকাৰ নহয়, প্ৰায় বৃত্তাকাৰ, তাক কয় অক্ষিগোলক। এই গোলকটোক কোৱা হয় অক্ষিগোলক। ঠিক আছে, এই অক্ষিগোলকটো কি কোৱা হয়? অক্ষিগোলক। এই অক্ষিগোলকটো অস্বচ্ছ। এই যিটো অক্ষিগোলক, এই অক্ষিগোলকটো অস্বচ্ছ, অৰ্থাৎ অক্ষিগোলকৰ মাজেৰে পোহৰ ৰশ্মি পাৰ হৈ যাব নোৱাৰে। কিন্তু অক্ষিগোলকৰ যিটো সন্মুখৰ ভাগ, চোৱা, সন্মুখৰ ভাগ ওফন্দি উঠা, এই ব্লু কালাৰ যিটো আছে, এই সন্মুখৰ ভাগটো ওফন্দি উঠা। এই সন্মুখৰ ভাগটোক কয় কৰ্ণিয়া। কি কয়? কৰ্ণিয়া, যাৰ মাজেৰে পোহৰ ৰশ্মিৰ প্ৰতিহৰণ ঘটে। অৰ্থাৎ কৰ্ণিয়াৰ মাজেৰে, অক্ষিগোলকৰ কৰ্ণিয়া অংশৰ মাজেৰে পোহৰ ৰশ্মি চকুৰ ভিতৰত প্ৰৱেশ কৰে। 3 নম্বৰ কথা, কৰ্ণিয়াৰ ঠিক পিছফালে চকুৰ পতাখন থাকে। এই দেখিছা ব্ৰাউন কালাৰটো, এইটো দিছোঁ ব্ৰাউন কালাৰ, ঠিক আছে। ইয়াৰ ঠিক পিছফালে চকুৰ পতা এখন থাকে, যাক কোৱা হয় ইৰিছ। কি কোৱা হয়? ইৰিছ। এইখনো ক'লা আৰু ইও অস্বচ্ছ। কিন্তু চকুৰ সন্মুখৰ ভাগ, এই ইৰিছৰ মাজভাগ, একদম সোঁমাজত এটা ছিদ্ৰ থাকে। ইৰিছৰ সোঁমাজত এটা ছিদ্ৰ থাকে, যিটো হৈছে চকুৰ মণি। সেই স্বচ্ছ আৰু চকুৰ মণিৰ মাজেৰে পোহৰ ৰশ্মি চকুৰ ভিতৰত প্ৰৱেশ কৰে। ইৰিছৰ ঠিক পিছফালে স্নায়ুৰে গঠিত এখন লেন্স থাকে, এনেকুৱা এখন লেন্স থাকে, যাক কোৱা হয় আমি জানো এখন কি লেন্স? উত্তল লেন্স। আৰু সাধাৰণতে এইখনক আমি ডি উত্তল লেন্স বুলি কওঁ, বাই কনভেক্স লেন্স। চকুৰ পিছফালে তোমাৰ ইৰিছৰ ঠিক পিছফালে আমাৰ চকুৰ লেন্সখন থাকে। লেন্সখনে পোহৰ ৰশ্মি প্ৰতিহৰিত কৰে আৰু প্ৰতিহৰিত পোহৰ ৰশ্মিৰ হঠ আৰু ওলোটা প্ৰতিবিম্ব গঠন কৰে। ক'ত গঠন কৰে? চকুৰ পিছৰ অংশত এখন স্নায়ুৰে গঠিত, অৰ্থাৎ পোহৰ সংবেদী কোষেৰে গঠিত লাইট চেঞ্জিং চেল, পোহৰ সংবেদী কোষেৰে গঠিত এখন পৰ্দা থাকে। সেই পৰ্দাখনক কোৱা হয় অক্ষিপট বা ৰেটিনা। কি কোৱা হয়? অক্ষিপট বা ৰেটিনা। অসমীয়াত আমি অক্ষিপট বুলি কওঁ আৰু ইংৰাজীত কোৱা হয় ৰেটিনা। এই ৰেটিনাখন পোহৰ সংবেদী কোষেৰে গঠিত। যেতিয়া ইয়াতে পোহৰ ৰশ্মি পৰে, পোহৰ সংবেদী কোষবোৰে সেই পোহৰ ৰশ্মিক ডিটেক্ট কৰে আৰু পোহৰ ৰশ্মিবোৰক বৈদ্যুতিক সংকেতলৈ ৰূপান্তৰ কৰে। পোহৰ ৰশ্মিবোৰক কিহলৈ কনভাৰ্ট কৰে? বৈদ্যুতিক সংকেতলৈ ৰূপান্তৰ কৰে। তাৰপিছত এই বৈদ্যুতিক সংকেতবোৰ এই নেত্ৰ স্নায়ু, এইখন দেখিছা নেত্ৰ স্নায়ু, এই নেত্ৰ স্নায়ুৰ মাজেৰে বৈদ্যুতিক সংকেতবোৰ মগজুলৈ গতি কৰে। নেত্ৰ স্নায়ুৰ মাজেৰে বৈদ্যুতিক সংকেতবোৰ
মগজুলৈ গতি কৰে মগজুৱে সেই সংকেতবোৰ ডিটেক্ট কৰাৰ পিছত আমাক লক্ষ্য বস্তুটো দৃশ্যমান কৰোৱায় এতিয়া হৈছে এইটো আমাৰ এটা এইটো হৈছে চকুৰ গঠন এতিয়া এটা কথা হৈছে চকুৰ গঠনত তোমাৰ মুখ্য ভূমিকা এটা পালন কৰা আৰু এটা অংগ আছে যিটোক আমি চিলিয়াৰী পেশী বুলি কওঁ কি কওঁ চিলিয়াৰী পেশী এই চিলিয়াৰী পেশীবোৰে এই যিবোৰ চিলিয়াৰী পেশী এই ইউৰিছৰ ঠিক পিছফালে থাকে চিলিয়াৰী পেশীবোৰে লেন্সখন শকত আৰু ক্ষীণ হোৱাত সহায় কৰে অৰ্থাৎ চকুৰ লেন্সখনৰ সংকোচন আৰু প্ৰসাৰণ হোৱাত চিলিয়াৰী পেশীবোৰে মুখ্য ভূমিকা গ্ৰহণ কৰে তাৰপিছত আমি ইতিমধ্যে গম পালোঁ কৰ্ণিয়াৰ মাজেৰে পোহৰ ৰশ্মি চকুৰ ভিতৰত সোমায় তাৰপিছত চকুৰ মণিয়ে পোহৰ ৰশ্মিৰ পৰিমাণ নিয়ন্ত্ৰণ কৰে অৰ্থাৎ কিমান পোহৰ ৰশ্মি চকুৰ ভিতৰত প্ৰৱেশ কৰিব আৰু পোহৰ ৰশ্মিৰ নিয়মীয়া যোগান চকুৰ মণিয়ে নিয়ন্ত্ৰণ কৰে তাৰপিছত আমি গম পালোঁ চকুৰ পিছফালে যিখন পৰ্দা থাকে সেইখন পোহৰ সংবেদী কোষেৰে গঠিত এতিয়া এইটো হৈছে চকুৰ গঠন এতিয়া কথা হ'ল চকুৰ লেন্সখনে নিজৰ ফ'কাছ দৈৰ্ঘ্য সাল সলনি কৰিব পাৰে অৰ্থাৎ চকুৰ লেন্সখনে ওচৰত আৰু দূৰৈত থকা বস্তু সঠিকভাৱে আমাক দৃশ্যমান কৰোৱায় এতিয়া চকুৰ লেন্সখনে ফ'কাছ দৈৰ্ঘ্যৰ সাল সলনি কোনটো অংগৰ সহায়ত কৰে কথাটো হ'ল এই চিলিয়াৰী পেশীৰ সহায়ত এই চিলিয়াৰী ইয়াতে যিটো চকুৰ ইৰিছৰ পিছফালে যিবিলাক চিলিয়াৰী পেশী থাকে চিলিয়াৰী মাস্কেল বুলি কয় সেই চিলিয়াৰী মাস্কেলবিলাকৰ সহায়ত চকুৰ লেন্সখন শকত হয় আৰু চকুৰ লেন্সখন ক্ষীণ হয় আৰু চকুৰ লেন্সখন শকত আৰু ক্ষীণ হোৱাৰ সমান্তৰালভাৱে চকুৰ লেন্সৰ ফ'কাছ দৈৰ্ঘ্য চুটি হয় দীঘল হয় অৰ্থাৎ চকুৰ লেন্সে নিজৰ ফ'কাছ দৈৰ্ঘ্য সাল সলনি কৰি ওচৰত আৰু দূৰৈত থকা বস্তু আমাক দৃশ্যমান কৰোৱায় তো আমি আমাৰ চাৰিওকাষে থকা বস্তুবোৰ দৃশ্যমান কৰোৱাত চিলিয়াৰী পেশীয়ে এটা গুৰুত্বপূৰ্ণ ভূমিকা আমাৰ পালন কৰে এতিয়া কথাটো হৈছে যে চিলিয়াৰী পেশীৰ সহায়ত চকুৰ লেন্সে নিজৰ ফ'কাছ দৈৰ্ঘ্য সাল সলনি কৰি ওচৰত আৰু দূৰৈত থকা বস্তু এটা দৃশ্যমান কৰোৱাৰ যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটোক ক'ম আমি একমোডেশ্যন পাৱাৰ অফ আৱাৰ আই অৰ্থাৎ চকুৰ উপযোজন ক্ষমতা কি কৈছোঁ উপযোজন ক্ষমতা ইয়াক কয় একমোডেশ্যন পাৱাৰ অৰ্থাৎ চকুৰ লেন্সে নিজৰ ফ'কাছ দৈৰ্ঘ্য সাল সলনি কৰিব পৰা যিটো সামৰ্থ্য সেই সামৰ্থ্যটোকে কোৱা হয় চকুৰ উপযোজন ক্ষমতা এতিয়া কথা হৈছে মানুহৰ চকুৱে নিম্নতম কিমান দূৰত্বৰ পৰা এটা বস্তু স্পষ্টকৈ আৰু কৃচ্ছ সাধন নকৰাকৈ দেখিব পাৰে বা দেখিবলৈ সক্ষম হয় এতিয়া মই এইটো এটা চকু ঠিক আছে কৈছে বিজ্ঞানে যে 25 আপ টু প্ৰাপ্তবয়স্ক আৰু সুস্থ চকুৰ বাবে চকুৰ ক্ষেত্ৰত 25 চেণ্টিমিটাৰলৈকে অৰ্থাৎ চকুৰ পৰা 25 চেণ্টিমিটাৰলৈকে কোনো সুস্থ চকুৱে কোনো প্ৰাপ্তবয়স্ক চকুৱে সম্পূৰ্ণ স্পষ্টকৈ নেদেখে এই দূৰত্বটোৰ ক্ষেত্ৰত চকুৰ পৰা 25 চেণ্টিমিটাৰ আপ টু 25 চেণ্টিমিটাৰ দূৰত্বৰ ক্ষেত্ৰত চকুৰ উপযোজন ক্ষমতা সম্পূৰ্ণৰূপে কাৰ্যক্ষম নহয় অৰ্থাৎ আমি 25 চেণ্টিমিটাৰৰ ধৰি লোৱা হ'ল মোৰ এইটো চকু এই দুটা মোৰ চকুৰ পৰা ধৰি লৈছোঁ মই ইমানটোলৈকে 25 চেণ্টিমিটাৰ ঠিক আছে এই 25 চেণ্টিমিটাৰৰ পিছৰ পৰাহে মই দেখিবলৈ সক্ষম হওঁ এই ৰিজিয়নডোখৰ মই চাব নোৱাৰোঁ অৰ্থাৎ সম্পূৰ্ণৰূপে চাবলৈ সক্ষম নহ'ম অৰ্থাৎ চকুৰ পৰা যি নিম্নতম দূৰত্বৰ পৰা বস্তু এটা স্পষ্টকৈ আৰু কৃচ্ছ সাধন নকৰাকৈ আমি দেখিবলৈ সক্ষম হওঁ
সেই দূৰত্বটোক কোৱা হয় স্পষ্ট দৃষ্টিৰ ন্যূনতম দূৰত্ব আৰু সুস্থ আৰু প্ৰাপ্তবয়স্ক চকুৰ ক্ষেত্ৰত এই দূৰত্ব 25 সেন্টিমিটাৰ অৰ্থাৎ চকুৰ পৰা 25 সেন্টিমিটাৰলৈকে আমি নেদেখোঁ এই 25 সেন্টিমিটাৰটো হৈছে স্পষ্ট দৃষ্টিৰ ন্যূনতম দূৰত্ব আৰু এই 25 সেন্টিমিটাৰৰ যিটো বিন্দু সেই বিন্দুটোক কোৱা হয় নিকট বিন্দু কি কোৱা হয় নিকট বিন্দু অৰ্থাৎ চকুৰ পৰা যি নিম্নতম দূৰত্বৰ পৰা আমি বস্তু এটা স্পষ্টকৈ চাবলৈ সক্ষম হওঁ সেই ন্যূনতম দূৰত্বত থকা বিন্দুটোক কোৱা হয় নিকট বিন্দু 25 সেন্টিমিটাৰৰ পৰা আমি চাবলৈ সক্ষম হওঁ সেইবাবে 25 সেন্টিমিটাৰত থকা বিন্দুটো হৈছে আমাৰ চকুৰ বাবে নিকট বিন্দু সুস্থ চকুৰ বাবে সেইটো নিকট বিন্দু তাৰ পিছত চকুৱে দেখা আটাইতকৈ দূৰৰ বিন্দুটোক সুস্থ চকুৱে দেখা আটাইতকৈ দূৰৰ বিন্দুটোক কোৱা হয় চকুৰ দূৰবিন্দু ফাৰ পইণ্ট আৱাৰ হিউমেন আই এতিয়া কথা হৈছে এই দূৰবিন্দু ক'ত অৱস্থিত সুস্থ চকুৰ বাবে সেই দূৰবিন্দুটো অসীমত অৱস্থিত আমি যেনেকৈ আকাশত থকা তৰা গ্ৰহবিলাক আমি দেখোঁ খালী চকুৰে দেখোঁ তৰাবিলাক আমি খালী চকুৰে দেখোঁ গ্ৰহৰ কথা মই বাদ দিছোঁ উপগ্ৰহ আমি দেখোঁ চন্দ্ৰ তৰাবিলাক কিন্তু আমি দেখোঁ তৰাবিলাক আমাৰ পৰা বহু বেছি দূৰত্বত আছে তথাপিও আমাৰ চকুৱে সেই তৰাবিলাক দেখে কিন্তু দূৰৈত থকা বস্তুটো দেখিবলৈ হ'লে সেই বস্তুটোৰ আকাৰ বহুত বেছি ডাঙৰ হ'ব লাগিব অৰ্থাৎ সুস্থ চকুৰ বাবে দূৰবিন্দুটো ক'ত অৱস্থিত অসীমত অসীমৰ বাবে মই এইটো চিন দিছোঁ ইনফিনিটি সুস্থ চকুৰ বাবে দূৰবিন্দু ক'ত অৱস্থিত অসীমত অৱস্থিত এতিয়া কথা হৈছে আমি 25 সেন্টিমিটাৰৰ পৰা দেখিবলৈ সক্ষম হওঁ 25 সেন্টিমিটাৰৰ পৰা আমি অসীমলৈকে সুস্থ চকুৱে আমাৰ কোনো দূৰবীক্ষণ যন্ত্ৰ কোনো বৈজ্ঞানিক ইনষ্ট্ৰুমেণ্ট ব্যৱহাৰ নকৰাকৈয়ে অসীমলৈকে দেখে আৰু অসীমত থকা সেই বিন্দুটোক আমি দূৰবিন্দু বুলি কওঁ এতিয়া কথা হৈছে কিছুমান মানুহে ওচৰত থকা বস্তুবোৰ দেখিবলৈ সক্ষম নহয় আৰু কিছুমান চকুৱে দূৰৈত থকা বস্তুবিলাক দেখিবলৈ সক্ষম নহয় আৰু কিছুমান মানুহৰ ক্ষেত্ৰত ওচৰত বা দূৰৈত থকা দুইটা বস্তু দেখাৰ ক্ষেত্ৰতে অসুবিধাৰ সন্মুখীন হয় তো আমি এই চেপ্টাৰটোত দৃষ্টিৰ লগত জড়িত সেই বিশেষ কেইটামান বিকাৰৰ বিষয়ে পঢ়িম অৰ্থাৎ বেমাৰৰ বিষয়ে পঢ়িম কিছুমান প্ৰাকৃতিক পৰিঘটনা আমাৰ চাৰিওফালে ঘটা কিছুমান প্ৰাকৃতিক পৰিঘটনা যেনে ৰামধেনুৰ গঠন আকাশখন কিয় নীলা এনেকুৱা কিছুমান প্ৰাকৃতিক পৰিঘটনা আমি বিজ্ঞানসন্মতভাৱে কিয় গঠন হয় এই চেপ্টাৰটোত আমি গম পাম এতিয়া কথা হ'ল সকলোতকৈ ইম্পৰ্টেণ্ট কথা আমাৰ মানুহৰ ক্ষেত্ৰত দুটা চকু আছে এটা চকুৰ সলনি দুটা চকু কিয় আছে আমি এটা চকু থকা হেতিনো আমি নিশ্চয় আমাৰ চাৰিওকাষৰ জগতখন আমি দেখিলোহেঁতেন কিন্তু এটা চকুৰ সলনি আমাৰ দুটা চকু আছে কিয় আছে এটা চকু যদি থাকিলহেঁতেন তেতিয়া আমাৰ যিটো অনুভূমিক বুলি কোৱাৰ লগে লগে পৃথিৱীৰ সমান্তৰালভাৱে এনেকৈ ক'লে এতিয়া এই চক পেঞ্চিলডাল অনুভূমিকভাৱে মই থৈছোঁ অৰ্থাৎ পৃথিৱীৰ সমান্তৰালভাৱে থৈছোঁ যদি এটা চকু থাকিলহেঁতেন তেতিয়া আমাৰ অনুভূমিক যিটো দৃষ্টিক্ষেত্ৰ সেই দৃষ্টিক্ষেত্ৰটো প্ৰায় 150 ডিগ্ৰী হ'লহেঁতেন কিন্তু দুটা চকু থকাৰ বাবে এইটো 150 ডিগ্ৰী হ'লহেঁতেন দুটা চকু থকাৰ বাবে আমাৰ অনুভূমিক দৃষ্টিক্ষেত্ৰৰ যিটো প্ৰসাৰ সেই প্ৰসাৰটো 180 ডিগ্ৰী হৈছে অৰ্থাৎ আমি অনুভূমিকভাৱে আমি 180 ডিগ্ৰীলৈকে আমি চাব পাৰোঁ সকলো বিষয়ৰ সম্পূৰ্ণ ভিডিঅ' আৰু প্ৰশ্ন উত্তৰ নোটছ আদি পাবৰ বাবে প্লে ষ্ট'ৰৰ পৰা এতিয়াই জ্ঞান পাণ্ডা এপটো ডাউনলোড কৰক